মিলিয়ে সৰু সৰু ল'ৰা ছোৱালী দুটামানক পঢ়ুৱাবলৈ লৈছে। কি কৰিম কোৱা, ঘৰখন চলাবলৈ মানে। কিন্তু তাই দেখোন নিজৰে পঢ়া শেষ হোৱা নাই। আমাৰ ইয়াততো বহুতৰে পঢ়া শেষ নহয়। কিন্তু তাই পঢ়িব লাগিব। ইমান কষ্টৰ মাজতো ককাইদেউ আমাক পঢ়াত কেতিয়াও ক্ষতি হবলৈ দিয়া নাছিল, আৰু আজি ককাইদেউ নাই কাৰণে। ডাঙৰদা, নহয়তো মোক একোৱেই নকয়, কিন্তু তইতো কব পাৰ মিলি, নিজৰ পঢ়া শুনা বাদ দি তই টিউচন কৰিছ। ইমান হতাশ হবলৈ একো হোৱা নাই বুজিছ, ৰ ময়ে কিবা এটা ব্যৱস্থা কৰিছো। তেওঁকতো চিনি পাইছাই চাগে, জোনাকীৰ মোমায়েক। মোমায়েক মানে একমাত্ৰ মোমায়েক। তোমাৰ কথা মই শুনিছো, তুমি বোলে গানো গোৱা। অৱশ্যে তোমাৰ গান মই ক'তো আজিলৈকে শুনা নাই। বাৰু গান চানৰ কথা বাদ দিয়া, তোমাক আমাৰ জোনাকীয়ে পচন্দ কৰিছে, ঠিক আছে, সেইটো তাইৰ ৰাইট আছে। কিন্তু কিন্তু আমি তোমাক পচন্দ কৰিব পৰাকৈ তোমাৰ আৰু কি কি গুণ আছে কোৱাচোন শুনো। মইতো শুনিছিলো নিজৰ গুণ নিজে বখনাটো এক প্ৰকাৰ অসভ্যালি। হয় মই গান গাওঁ, আৰু গান গাই আমাৰ ঘৰখন মই কোনোমতে চলাই আছো, আৰু জোনাকীয়েতো এইবোৰ কথা ভালকৈ জানে। জানে কিন্তু বুজা নাই, আৰু বুজিলেওতো তাইক আমি কোনোমতে চলি থকা ঘৰ এখনলৈ উলিয়াই দিব নোৱাৰো। তুমি আহিলা, মুখামুখি কথা হ'ল, এতিয়া পিছে কি কৰা? তুমিতো আমাৰ কথা বুজি পাইছাই চাগে। বুজিছো, আচলতে মই এনেকুৱা কিবা এটা শুনিম বুলি আশা কৰিছিলো, তথাপি এবাৰ জোনাকীৰ মতামতটো জানি যাব পাৰিলে। লাভ কি, তাইতো সঁচাক মিছা কৰিব নোৱাৰে, নে কি কয় ভিন্দু? মানে তাই এতিয়া ঘৰতো নাই। ঘৰত নাই নে আপোনালোকৰ অসুবিধা নহবলৈ তেওঁক আঁতৰাই থৈ? হ'ব পাৰে ভিন্দু, নকয় কিয় যে মই জোনাকীৰ কাৰণে গুৱাহাটীত ল'ৰা ঠিক কৰিছো, ফৰেষ্ট অফিচাৰ। বুজিলো, ককায়েৰে ঘৰখন ধৰি আনিছিলহে, আমিনো আৰু কি কৰিব পাৰোঁ, সকলো বিধাতাৰহে লিখন। হয়, হৈ যোৱা কথাবোৰকে ভাবি গুণি থাকিলেতো নচলে, আৰু বৰদেউতা, দুখন ঘৰ চলোৱাটো মোৰ বাবেতো সম্ভৱপৰো নহয়। বুজিলোঁ, কিন্তু বেচোঁ বুলিলেই জানো ঘৰৰ মাটি বাৰীখিনি বেচিব পাৰি, তথাপি অলপ মই খা খবৰলৈ চাওঁচোন, অলপ সময়টো লাগিবই। সেইবোৰ চেণ্টিমেণ্টত ধৰি থাকিলে জানো চলিব নব, আৰু এই ঠাইখনলৈ আহি থাকিবলৈ মোৰ ভাল নালাগে। তুমি এটা কথা শুনিছানে নাই মই ক'ব নোৱাৰো, জোনাকী গিৰিয়েকৰ বোলে চাকৰি গ'ল। হয় নেকি? তেওঁ ঘৰতে আছে। তুমি কি বিচাৰিছা, মই তেওঁৰ খবৰটো লৈ অহা উচিত? মোৰ ঘৰখনৰ বাহিৰে এতিয়া মোৰ কাৰো কথা ভাবিবলৈ আহৰি নাই।